এই মন্দিরটো আমাৰ শিৱ মন্দিৰ শিৱপুৰ হয় অভয়পুৰী ৱাৰ্ড নম্বৰ 3 শিৱ মন্দিৰ শিৱপুৰ অৱস্থিত যোৱা ৰাতি মানে আনুমানিক হ'ব ৰাতি কেতিয়াবা হৈছে ক'ব নোৱাৰোঁ কিন্তু আজি পুৱা যেতিয়া আমাৰ যিজনে মন্দিৰ পৰিষ্কাৰ কৰে ৰুণু বৰ্মন তেওঁ আহিছে আহি দুৱাৰৰ চিটকনিখনো খুলিছে চিটকনিখন খুলি ভিতৰত তালাটো ভাঙা দেখে ভাঙা দেখি ভিতৰত সোমায় সোমাই যোৱাৰ পিছত দেখে যে তাত আমাৰ যিটো বক্স দুটা আছিল এম্প্লিফায়াৰ আছিল এই দুটা নাই আৰু বাকচটো ভাঙা বাকচৰ ভিতৰত আমাৰ সোণৰূপ আৰু কিছু টকাও আছিল তাতে সেইখিনিও নাই প্ৰায় বোধহয় 1.5-2 লাখ টকামানৰ সোণৰূপ ইয়াতে ৰখা আছিল সেইখিনিও লৈ গৈছে তাৰপিছত আমি সবকে খবৰ দি ইয়াতে সমবেত হৈছোঁ আমি